চাহ দোকান করেও মেট্রিকত সাফল্য সুলতান হুসেইনের। প্রতিটি বিষয়ত লেটার সহ লাভ করে 90.5%। এইখন চাহর দোকানে ঘর চলে সুলতান হুসেইনের। পিতৃর একেলগে কাম করে অতি কষ্টরে পড়া শুনা করা সুলতানে প্রতিটি বিষয়ত লেটার সহ 90.5% লাভ করে মেট্রিকত। মোর নাম সুলতান হোসেন, মোৰ ঘৰ কৰিমগঞ্জ। মই অতি দুখীয়া পৰিয়ালৰ সন্তান। মই এইবেলি মেট্ৰিকত প্ৰত্যেকটা বিষয়ত লেটাৰ হওক 90.5% লাভ কৰিছোঁ। মই এজন চিকিৎসক হ'ব বিচাৰোঁ। দক্ষিণ হালমাৰা সমষ্টিৰ ফকীৰগঞ্জৰ শংকৰাজাত জাতীয় বিদ্যালয়ৰ ছাত্ৰ সুলতানে অঞ্চলবাসীলৈ কঢ়িয়াই আনিলে গৌৰৱ। হদ্দঘোষিত হাইস্কুল শিক্ষান্ত আৰু হাইমাদ্ৰাছাৰ চূড়ান্ত পৰীক্ষাৰ ফলাফল যোৱাকালি ঘোষণা কৰা হ'ল। এই ফলাফলত আমাৰ ফকীৰগঞ্জ অঞ্চলৰ শংকৰাজান জাতীয় বিদ্যালয়ৰ এজন ছাত্ৰ সুলতান হোসেনে, তেওঁ অতি দুখীয়া দৰিদ্ৰ পৰিয়ালৰ সন্তান। দেউতাক চাহ দোকান কৰে আৰু তেওঁ দেউতাকৰ লগত সহযোগ কৰে। সদায় দেউতাকৰ লগত চাহ দোকানত আহে, চাহ দোকান কৰি আকৌ ৰাতি গৈ পঢ়া শুনা কৰে। কিন্তু অতি দুখীয়া দৰিদ্ৰ পৰিয়ালৰ সন্তানে আজি হাইস্কুল শিক্ষান্ত পৰীক্ষাত আমাৰ অত্ৰ অঞ্চলৰ ভিতৰত অতি দুখীয়াৰ হৈ মানে ইমান কষ্ট কৰি 90% লাভ কৰিবলৈ সক্ষম হৈছে প্ৰতিটো বিষয়ত লেটাৰ সহ। মানকাছৰ জিলা ছাত্ৰ সন্থাৰ সভাপতি শরিফুল ইছলাম প্ৰধানীয়ে মেধাবী ছাত্ৰজনক সাক্ষাৎ কৰি সম্বৰ্ধনা জনাই উৎসাহিত কৰি আশীৰ্বাদ কৰে। গতিকে আমি দক্ষিণ আলমাৰ মানকাছৰ জিলা ছাত্ৰ সন্থাৰ তৰফৰ পৰা তেখেতৰ চাহ দোকানত আহি লগ পালোঁ, তেখেতৰ দেউতাকক লগ পালোঁ, আমি সম্বৰ্ধনা জনালোঁ। তেওঁৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। আগন্তুক দিনত তেওঁ যাতে আৰু সুন্দৰকৈ লিখা পঢ়া কৰি আমাৰ অঞ্চলত যাতে সুনাম কঢ়িয়াই আনে, তাৰ কাৰণে আজি আমি তেখেতক উৎসাহ দিয়াৰ কাৰণে আজি তেখেতৰ উপস্থিত হৈছোঁ। আমি আশা কৰিম যে আগন্তুক দিনত তেওঁ আৰু সুন্দৰকৈ পঢ়া শুনা কৰি ভাল ফলাফল কৰি আমাৰ অঞ্চলত, আমাৰ জিলাখন, আমাৰ সমষ্টিখনত সুনাম কঢ়িয়াই আনিব। মানকাছৰ পৰা ফৰিদুল ইছলামৰ প্ৰতিবেদন, টাইম 8।